নীতি আয়োগে প্ৰতিবেদন দিলে যোৱা দহটা বছৰত আশী লাখ লোকক দৰিদ্ৰতাৰ কবলৰ পৰা আমাৰ ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰগোষ্ঠীৰ চৰকাৰখনে মুক্ত কৰা কি এচিভমেণ্ট নহয় এইটি লেক্স আশী লাখ লোক দৰিদ্ৰতাৰ পৰা মুক্ত হ'ল চাহ বাগিচাৰ ভোট বেংকৰ ওপৰত আমি কিমান বিধায়ক হ'লোঁ বাগিচাৰ লৰা ছোৱালীয়ে চৰকাৰী চাকৰি পাব নালাগে তিনি শতাংশ ৰিজাৰ্ভেশ্যনৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে কিয় অপেক্ষা কৰিবলগীয়া হল চাহ বাগিচাৰ শ্ৰমিকসকল চৰকাৰ নাছিল শাসন নাছিল চৰকাৰো আছিল শাসনো আছিল মাত্ৰ সদিচ্ছা নাছিল বাগিচাত হাইস্কুল হব লাগে দায়িত্ব আৰু কৰ্তব্য নাছিল মই য'ত ৰাজনীতি কৰো তাত বাগিচাৰ মানুহে মোক ভোট নিদিয়ে কিন্তু বাগিচাৰ ভোটেৰে অসমত বহু মুখ্যমন্ত্ৰীয়ে এই সদন শুৱনি কৰিছিলে তেখেতসকলৰ দায়িত্ব আৰু কৰ্তব্য নাছিলে আজি এশখন স্কুল প্ৰতিষ্ঠা হল আৰু এশখন স্কুল প্ৰতিষ্ঠা হ'ব কোনোবা জেগাত নিজৰ গাঁৱৰখনৰ মাটি যেতিয়া কলহত সেই মাটি পূৰ্ণ কৰি সেই কলহ যেতিয়া নতুন দিল্লীত যায় শ্বহীদ উদ্যান বনাবৰ কাৰণে তাকো বিৰোধিতা কৰা হয় নেকি মোৰ গাঁৱৰ মাটিৰে কেপ্টেইন জিণ্টু গগৈৰ সমাধি হ'ব একো আপত্তি কৰিব লাগিব আৰু সেই অনুষ্ঠানত যোৱা বিধায়কসকলৰ ওপৰত দলীয় শাস্তিমূলক ব্যৱস্থা লোৱা হ'ব তাতকৈ নিকৃষ্ট মানসিকতা নিকৃষ্টতম মানসিকতা কি হ'ব বাৰু মাননীয় অধ্যক্ষ মহোদয় ইয়াত প্ৰশ্ন উত্থাপন হৈছে যে মুখ্যমন্ত্ৰী হেলিকপ্টাৰত ঘূৰে অধ্যক্ষ মহোদয় প্ৰশ্ন হৈছে হিমন্ত বিশ্ব শৰ্মা কতো হেলিকপ্তাৰত নঘুৰে অসমৰ মুখ্যমন্ত্ৰী হেলিকপ্তাৰত ঘূৰে আৰু হেলিকপ্তাৰত ঘূৰাটো প্ৰমোদ ভৱন নহয় ভয় লাগি থাকে ওপৰৰ পৰা কেতিয়া তলত পৰি ফুৰিব বহুত মানুহ আছে হেলিকপ্তাৰত উঠিব দিলেই নুঠে বোলে মই নাযাওঁ যেতিয়া কাজিৰঙাৰ ডাৱৰৰ মাজেদি হেলিকপ্তাৰ যায় তাত কোনেও এনজয় নকৰে তাত মাত্ৰ ইমানেই ভগৱানক খাটি কাকুতিমিউনিটি কৰি থাকে যে যেনে তেনে যাতে লেণ্ডিং হয় কোনোবাই যদি ভাবে যে হেলিকপ্টাৰত মানুহে প্ৰমোদ ভৱন কৰে তাতকৈ আৰু দুখৰ কথা আৰু একো হব নোৱাৰে হেলিকপ্টাৰত যদি মই নাযাওঁ তেতিয়াহ'লে আমাৰ বড়ো সাহিত্য সভাকো ক'ব লাগিব যে একেদিনাই কোকৰাঝাৰত মিটিং নিদিব একেদিনাই মিচিং সাহিত্য সভাকো ক'ব লাগিব ধেমাজিত মিটিং নিদিব যোৱাকালি মিচিং ইউথ ফেষ্টিভেল আছিলে তাৰমানে মই ৰাতি মিচিং ইউথ ফেষ্টিভেল এটেণ্ড কৰি ৰাতি ৰাতি মই গাড়ী দি আহি পেলাই ইয়াতে মই সদনত আপোনালোকৰ লগত একত্ৰিত হ'ব লাগিব অধ্যক্ষ মহোদয় কংগ্ৰেছী মুখ্যমন্ত্ৰীবিলাকে কি হেলিকপ্তাৰ নুঘূৰে নেকি মই তৰুণ গগৈ ডাঙৰীয়া জ্যেষ্ঠজন তেওঁৰ কথা মই নানো ইয়ালৈকে অধ্যক্ষ মহোদয় অসম ভাৰতৰ কোনখন কংগ্ৰেছ ৰোলৰ ষ্টেটৰ চিফ মিনিষ্টাৰ হেলিকপ্তাৰত নুঘূৰে মোক এখন মাত্ৰ মোক নাম দিয়ক কোনজন কংগ্ৰেছ মুখ্যমন্ত্ৰীয়ে হেলিকপ্টাৰত নুঘূৰে তাৰ বিষয়ে মোক মাত্ৰ এটা আপোনালোকে আপোনালোকে এটা দি দিয়ক মই যিমান দূৰ জানো আন্দমান নিকোবৰত হেলিকপ্তাৰ আছে অন্ধ্ৰ প্ৰদেশত হেলিকপ্টাৰ আছে অৰুণাচল প্ৰদেশত আছে বিহাৰত আছে ছত্তিশগড়ত আছে গুজৰাটত আছে হাৰিয়ানাত আছে হিমাচল প্ৰদেশত আছে জম্মু কাশ্মীৰত আছে ঝাৰখণ্ডত আছে কৰ্ণাটকত আছে শ্বিপশন এভিয়েচন কেৰেলাত মাৰ্কশ্বিত মুখ্যমন্ত্ৰী হেলিকপ্তাৰ গৈ পিনাৰী বিজাইন আৰু কোম্পেনীটোৰ নাম কি শ্বিৱশন এভিয়েচন মহাৰাষ্ট্ৰত আছে মণিপুৰত আছে মেঘালয়ত আছে নাগালেণ্ডত আছে উৰিষ্যাত আছে পাঞ্জাৱত আছে ৰাজস্থানত আছে তামিলনাডুত আছে তেলেংগানাত আছে ত্ৰিপুৰাত আছে ইউ পিত আছে উত্তৰাখণ্ডত আছে আৰু অখিল গগৈ ডাঙৰীয়াৰ প্ৰেৰণাৰ প্ৰতীক মমতা বেনাৰ্জীৰো হেলিকপ্তাৰ আছে এই ধৰণৰ বিতৰ্ক এই সদনত লৈ আহিব লাগে নেকি মোৰ ল'ৰা ছোৱালী আৰু ৱাইফ হেলিকপ্তাৰত নুঘূৰে আৰু আপোনালোকে এইটো কথা নিশ্চিত থাকিব যে যিদিনাখন অসমৰ মুখ্যমন্ত্ৰী মই নাথাকিম সিদিনাখন মোৰ লগত কোনো হেলিকপ্তাৰ নাথাকিম কিন্তু অসমৰ মুখ্যমন্ত্ৰী যোনেই নহওক কিয় আমাৰ ৰাজ্যত সামাজিক ইমান সমস্যা আছে মুখ্যমন্ত্ৰীজন যদি প্ৰতি মাহত এবাৰ উজনিত এবাৰ বৰাক উপত্যকাত এবাৰ নামনি অসম এবাৰ উত্তৰ অসম যিমানে ভ্ৰমণ কৰিব পাৰে সমস্যাবিলাক নোহোৱা হৈ যায় আৰু এই যে হেলিকপ্টাৰো আছে মন্ত্ৰীজনেও লৈ যায় স্পীকাৰজনেও লৈ যায় ৰাজ্যপালকো আমি দিওঁ আৰু ভাৰতৰ পৰা অহা কেন্দ্ৰীয় মন্ত্ৰীজনকো আমি দি দিওঁ আৰু দুই হাজাৰ ছাব্বিছত মই আজিয়ে কৈছোঁ এশতকৈ তলত চিট লৈ গভৰ্ণমেণ্ট নহয় হাণ্ড্ৰেড পাক্কা টেণ্ডুলকাৰে চেঞ্চুৰি নামাৰে আমিও মাৰো পুৰা এশ চাহ বাগিচাৰ ৱেজৰ কথা কোৱা হৈছে তিনিশ পঞ্চাছ টকা ৱেজ কিয় কৰা নাই উদ্যোগ মনে কৰিব কোনে বাধা দি থৈ দিছিল পোন্ধৰ বছৰটো মই এইখন অসমৰ মুখ্যমন্ত্ৰী নাছিলোঁ পোন্ধৰ বছৰ এইখন অসমৰ মুখ্যমন্ত্ৰী মই নাছিলো কিন্তু যিখন চৰকাৰৰ দিনত বাগিচাই মাত্ৰ এশ পোন্ধৰ টকা শ্ৰমৰ মৰ্যাদা পাইছিল তেওঁলোকে আজিৰ এই সদনত তিনিশ পঞ্চাছ টকাৰ কথা কব নেকি বাগিচাৰ শ্ৰমিকক এশ পোন্ধৰ টকা দিয়া হৈছিল আজি আমি আহি প্ৰথমবাৰৰ বাবে এশ সাতষি দুশ বত্ৰিশ দুশ পঞ্চাছ আমাৰ চৰকাৰৰ দিনত এশ পোন্ধৰৰ পৰা দুশ পঞ্চাছ ইট ইজ এ ইনক্ৰিজ অফ মোৰ দেন হাণ্ড্ৰেড পাৰ্চেণ্ট পঁয়সত্তৰ বছৰত কংগ্ৰেছ চৰকাৰৰ দিনত যিমান দৰমহা পাইছিল এশ ত্ৰিছ ষাঠি বছৰত এবাৰ এবাৰ বিজেপি চৰকাৰৰ দিনতে তাক আমি এশ গুণ বৃদ্ধি কৰা এতিয়া যদি বিৰোধী দলপতিগৰাকীয়ে কয় আপোনালোকে দুশ তিনিশ পঞ্চাছ কিয় কৰা নাই অবিটো পিকচাৰ চালি ৰহাহে অবিটো মেইন চিন বাকীহে কিন্তু এশ পোন্ধৰৰ পৰা দুশ পঞ্চাছ কোনখন চৰকাৰে যাব সাহস কৰিছে বাগিচাত আজি যিমান শান্তি বিৰাজ কৰিছে মানুহে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ পাইছে বাগিচাত জনধন বেংক একাউণ্ট হৈছে বাগিচাৰ শ্ৰমিকে অৰুণোদয় পাইছে বাগিচাৰ শ্ৰমিকে ৰাস্তা পাইছে বাগিচাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত সুৰক্ষিত কৰাৰ কাৰণে বাগিচাত স্কুল আহিছে আৰু তিনি শতাংশ চৰকাৰী চাকৰিত বাগিচাৰ ল'ৰা ছোৱালীৰ কাৰণে চাকৰি সংৰক্ষণ কৰা হৈছে আৰু চাওঁতে চাওঁতে চোলাৰ ৰুফটপৰ জৰিয়তে তেওঁলোকৰ বিদ্যুৎ মাচুলো যাতে ভৰিব নালাগে তাৰো এটা মহা আকাংক্ষী পৰিকল্পনা আমি লাহে লাহে নিৰ্মাণৰ পথত আগবাঢ়িছো অখিল গগৈ ডাঙৰীয়াই অপোজ কৰিছে যে বাতৰি কাকতবিলাকে আমাৰ বাতৰি নিদায় ক্ৰছ কাৰেণ্টেতো দিব পাৰে নিউজ সেইটোতো আমি কণ্ট্ৰল নকৰো কোনোবা নিউজ লাইভৰ মালিক হলে আপত্তি আছে ক্ৰছ কাৰৰ মালিক হলে আপত্তি নাই কোনোবাই কাজিৰঙাত দুটা ঘৰ বনালে আপত্তি আছে কিন্তু অৰ্কিড ৰিজৰ্ট কৰাত আপত্তি নাই আৰু ডেমক্ৰেটাইজেশ্যন হ'ব লাগে ন সকলোকে উশাহ লবৰ কাৰণে সুবিধা দিব লাগে অধ্যক্ষ মহোদয় এতিয়া কলেতো মানুহ আচৰিত হৈ যাব যে সৰ্বহাৰাও পৰ্টেলৰ মালিক হ'ব পাৰে নেকি মোৰ টাইটেল কি মই তিনি গগৈ নহ'ব পাৰো কিন্তু শৰ্মা হৈও লাচিতক বিশ্বৰ বুকুত লৈ যোৱাৰ সাহস মোৰ আছে ফেচিছ মানুহে টাইটেলে নকৰে আৰু টাইটেলৰ ওপৰত প্ৰিমিয়াম লোৱাৰ চেষ্টাও নতুন প্ৰজন্মৰ সন্মুখত বন্ধ হৈ যাব লাগে টাইটেলে প্ৰিমিয়াম নিদিয়ে আৰু টাইটেলে প্ৰিমিয়াম নিদিয়াৰ কাৰণে মই আজি হাউচত ক'ব পাৰোঁ উজনি অসমৰ যিকোনো বিধানসভাতে নিৰ্বাচন খেলি জিকি অহাৰ সাহস হিমন্ত বিশ্ব শৰ্মা কাৰণ টাইটেলে কাকো প্ৰিমিয়াম নিদিয়ে শিলচৰত গৈ ইলেকশ্যন খেলি জিকি অহাৰ সাহস মোৰ আছে যদি টাইটেলে যদি প্ৰিমিয়াম দিলেহেঁতেন তেনেকুৱা টাইটেলধাৰী লোকৰ দিনতেই বড়ো আন্দোলনৰ সমাপ্তি হ'লহেঁতেন লোনৰ কথা কোৱা হয় লোন কি অধ্যক্ষ মহোদয় কয় জনমূৰি আমাৰ লোন আছে মানুহৰ মূৰে মূৰে লোন আছে হেৰি বাবা কোনো মানুহৰ মাটি সম্পত্তি বন্ধ কৰি দি চৰকাৰে লোন লোৱা নাই এইটো ক'ৰ পৰা কোনে তথ্য দিয়ে যে মানুহৰ মূৰে মূৰে লোন আছে কোনো মানুহৰ মাটি বাৰী সম্পত্তি আমি কতো বন্ধ কৰি দিয়া নাই এইটো এটা ভুল ধাৰণা চৰকাৰে ইমানেই লোন ল'ব পাৰে যিমান লোন লোৱাৰ আমাৰ শক্তি আছে কোনে নিৰ্ধাৰণ কৰে ইয়াত যদি আপোনালোকে যদি আলোচনা কৰে আলোচনা কৰক তুলুঙা কথা কোৱাৰ প্ৰয়োজন নাই মানুহৰ মূৰে মূৰে আছে বাচ্ছাবিলাকে মোৰ মূৰৰ ওপৰত ইমান লোনটো ক'ৰ পৰা আহি গ'ল জন্ম হ'লে ইমান লোন এইবিলাক শব্দ ক'ৰ পৰা অসমৰ কিছুমান বুদ্ধিজীৱী আছে ক'ৰ পৰা অংক কৰি উলিয়ালে নিৰ্মলা সীতাৰমণে যিমান লোন লয় প্ৰণৱ মুখাৰ্জীয়ে যিমান লোন লয় তেতিয়াহ'লে ভাৰতৰ নাগৰিক হিচাপেতো এইটো আমাৰ মূৰৰ ওপৰত আছে ৰাজ্য চৰকাৰে লোৱা লোন যদি আমাৰ মূৰৰ ওপৰে ওপৰে আছে তে মনমোহন সিঙে লোৱা লোনখিনিওতো আমাৰ মূৰৰ ওপৰে ওপৰে আছিলে বেংকে যেতিয়া লোন দিয়ে অসম চৰকাৰক তিনি কোটি মানুহৰ সম্পত্তি জব্দ কৰিম বুলি লোন নিদিয়ে যে অসম চৰকাৰে কিমান ঘূৰাই দিব পাৰিব তাৰ ওপৰত লোন দিয়ে ভাৰতৰ সংবিধান প্ৰণেতাসকলে এইটো সিদ্ধান্ত লৈছিল যে এখন ষ্টেট অকল ৰেভেনিউৰ ওপৰত চলিব নোৱাৰে কাৰণ ৰেভেনিউৰ ওপৰত যদি চলে ফিউচাৰ ইনভেষ্টমেণ্ট নহ'ব চি মোৰ আপোনালোকে এটা নিজেই কওক যে চোৰ ৰেভেনিউ ত্ৰিছ হাজাৰ কোটি টকা মই যদি ত্ৰিছ হাজাৰ কোটি টকাৰ বাজেট এখন কৰোঁ তলাতল ঘৰ কেনেকৈ হ'ব ৰংঘৰ কেনেকৈ হ'ব শিৱসাগৰৰ ব্ৰীজখন কেনেকৈ ৰিপ্লেছ হ'ব অসম মালা কেনেকৈ আহিব আনটাইড ফান কেনেকৈ আহিব অৰুণোদয় কেনেকৈ হ'ব সংবিধান প্ৰণেতাসকলে চিন্তা কৰিছিল যে ষ্টেটক আমি ৰিচৰ্চ দিব লাগে ক'ৰ পৰা ৰিচৰ্চ দিম অ'ন ৰিচৰ্চ ডিভলিউশ্যন অব দ্য চেণ্ট্ৰেল টেক্স আৰু তেওঁলোকক অকণমান এটা পাৰ্চেণ্টেজ আমি ধাৰ ল'বৰ কাৰণে দিম ক'ত লিখা থাকে এইটো এই গোটেই বস্তুটো হাউছে অকণমান মই পাঁচ মিনিট সময় লৈ মই বুজাই দিব খুজিছোঁ যে এই অদ্ভুত কথা কিছুমান লৈ তৰ্ক বিতৰ্ক কৰি থাকি লাভ নাই আৰ্টিকল টু নাইণ্টি দ্য এক্সিকিউটিভ পাৱাৰ অফ দ্য ইউনিয়ন এক্সটেণ্ড টু দ্যা বৰইং আপোন দ্যা চিকিউৰিটি অফ দ্য কনচলৰেট ফাণ্ড অফ ইণ্ডিয়া উইদিন চাছ লিমিট এই ধৰণে ইফ এনি এজ মে টাইম টু ফিক্স বাই পাৰ্লিয়ামেণ্ট বাই ল এণ্ড টু গিভিং ছাচ গেৰেণ্টি ইট মে বি ফিক্স অৰ্থাৎ টু নাইণ্টি টু আৰু টু নাইণ্টি থ্ৰী আৰ্টিকল টু নাইণ্টি থ্ৰী থ্ৰী টু এনাবল ষ্টেট গভমেণ্ট ইণ্ডিয়া টু মেক লোনছ টু এনি ষ্টেট চ' চ' লং ইয়াত গোটেইখিনি এটা স্কীম আছে যে ভাৰত চৰকাৰৰ অনুমতি নোহোৱাকৈ অসম চৰকাৰে কৰ্ণাটক চৰকাৰে মধ্যপ্ৰদেশ চৰকাৰে এটকাও লোন ল'ব নোৱাৰে ইয়াত কনষ্টিটিউশ্যনত লিখা আছে দিছ ইজ এ স্কীম অফ দ্য কনষ্টিটিউচন অব ইণ্ডিয়া আমি কিমান লোন ল'ব পাৰোঁ এটা বছৰত কোনে নিৰ্ধাৰণ কৰি দিয়ে এইটো নিৰ্ধাৰণ কৰি দিয়ে ভাৰত চৰকাৰে আণ্ডাৰ পাৱাৰ ভেষ্টেড ইন বাই আৰ্টিকল টু নাইণ্টি টু এণ্ড টু নাইণ্টি থ্ৰী ভাৰত চৰকাৰে কি সিদ্ধান্ত ল'লে যে আমি ষ্টেটত এজ অফ নাও প্ৰত্যেক বছৰে বদলি থাকে ভাৰত চৰকাৰে এটা সিদ্ধান্ত ল'লে যে আমি এখন ষ্টেটক জি ডি পিৰ ইমান পাৰ্চেণ্ট আমি লোন ল'ব দিম কেপ যে ইমান পাৰ্চেণ্টতকৈ ওপৰত তেওঁলোকে লোন ল'ব নোৱাৰে অসমৰ ক্ষেত্ৰত কি কৰিলে অসমৰ ক্ষেত্ৰত তেওঁলোকে ক'লে যে ডেট জি ডি পি ৰেচিঅ' আমাৰ লোন যিমান হ'ব আৰু জি ডি পি যিমান হ'ব তাৰ থাৰ্টি টু পাৰ্চেণ্টহে আমি লোন ল'ব পাৰিম এটা কণ্ডিশ্যন যে থাৰ্টি টু পাৰ্চেণ্ট অফ দ্য জি ডি পি কেন বি দ্য ট'টেল লোন ট'টেল আউটষ্টেণ্ডিং লোন এই বছৰৰ নহয় সমগ্ৰ লোন মোৰ যিমান টকা আছে ইট কেনট এক্সিড থাৰ্টি টু পাৰ্চেণ্ট অৰুণাচলক ফৰ্টি ফাইভ পাৰ্চেণ্ট দিলে কাৰোবাক ফিফটি পাৰ্চেণ্ট দিলে কাৰোবাক ছিক্সটি পাৰ্চেণ্ট দিলে যিধৰণেই নহওক কিয় প্ৰত্যেকখন ষ্টেটত তেওঁলোকে ফিক্স কৰি দিলে যে ইউ কেন টেক ডিছ মাছ পাৰ্চেণ্টেজ অব দ্য লোন ডেট ইজ নাম্বাৰ ওৱান কণ্ডিশ্যন নাম্বাৰ টু কণ্ডিশ্যন তেওঁলোকে কৰি দিলে যে প্ৰত্যেক বছৰ জি ডি পিত ইমান পাৰ্চেণ্ট তোমালোকে লোন ল'ব পাৰিব থ্ৰী পাৰ্চেণ্ট প্ৰত্যেক বৰ্তমান কভিডৰ সময়ত ফাইভ পাৰ্চেণ্ট দিছিলে বিভিন্ন স্কীমত আজিৰ দিনত তেওঁলোকে জি ডি পিৰ থ্ৰী পাৰ্চেণ্টেজ আমাক লোন ল'ব দিয়ে আৰু কোনে নটিফাই কৰে ভাৰত চৰকাৰে বাই অফিচিয়েল গেজেট নটিফাই কৰে যে এই বছৰ আমি কিমান লোন ল'ব পাৰোঁ যিটো ইয়াত পেপাৰে পত্ৰ লিখি যে চি এম এ গৰ্ল্ড বেংকৰ পৰা লোন লৈ আহিলে এইটো নহয় লোন কিমান ল'ব পাৰোঁ ডেট ইজ ফিক্স বাই গভমেণ্ট অফ ইণ্ডিয়া এতিয়া এই বছৰ আমি যদি চাব যাওঁ যে আমাৰ ৰাজ্যখনৰ জি ডি পি কিমান যদি আমি জি ডি পি কিমান বুলি গম পাওঁ তেতিয়াহ'লে আমি কিমান টকা লোন ল'ব পাৰোঁ এই কথাটো আমাৰ ফটক কৰি কেলকুলেটৰতে ওলাই যায় এতিয়া এই বছৰ আমাৰ যিটো জি ডি পি আপোনালোকে এতিয়া জি ডি পিৰ ওপৰত অখিল গগৈ ডাঙৰীয়াই কিবা এটা কৈ আছিলে মই পূৰা শুনা নাপালোঁ এতিয়া যদি আপোনালোকে গুগলত মাৰি দিয়ে হোৱাট ইজ দ্য জি ডি পি অফ আছাম ওলাই আহিব ফাইভ লেখ ছিক্সটি ছেভেন থাউজেণ্ড ক্ৰ'ৰ্ছ যোৱা বছৰ আমাৰ জি ডি পি কিমান আছিলে যোৱা বছৰ জি ডি পি আছিলে ফ'ৰ লাখ নাইণ্টি থ্ৰী থাউজেণ্ড ওৱান হাণ্ড্ৰেড ছিক্সটি ছিক্স আৰু অহা বছৰ আমাৰ জি ডি পি কিমান হ'ব ছিক্স লাখ ফৰ্টি থ্ৰী থাউজেণ্ড ক্ৰ'ৰ তাৰমানে যিমানে জি ডি পি বাঢ়িব তিনি পাৰ্চেণ্টটো আমাৰ বাঢ়ি বাঢ়ি গৈ থাকিব এতিয়া আমি যদি নলওঁ আমাৰ ডেভেলপমেণ্ট নহ'ব ভাৰত চৰকাৰে কৈ আছে তোমাক আমি লোন ল'ব দিছোঁ তিনি পাৰ্চেণ্ট আমি যদি লোন ললওঁ আমাৰ ডেভেলপমেণ্ট নহব ছ হোৱাট ইজ দ্য অপশ্যন আজি আমি আমাৰ অসমত আমি সুন্দৰভাৱে আমাৰ বিত্তীয় পৰিচালনা হৈ আছে দুই হাজাৰ ছয়ত পৰা দুই হাজাৰ পোন্ধৰ চনলৈকে চৈধ্য চনলৈকে কংগ্ৰেছ দলে যিমান লোন লৈছিল কোনোবা বছৰ এঘাৰ এহেজাৰ এশ কোনোবা বছৰ পোন্ধৰশ কোনোবা বছৰ চৌব্বিছশ কোনোবা বছৰ সাতাইছশ কোনোবা বছৰ পঁচিছশ কোনোবা বছৰ তিনি হাজাৰ তেৰ চৈধ্যত চাৰি হাজাৰ আমি গোটেই ঘূৰাই দিম কংগ্ৰেছৰ দিনলৈকে অসমে যিমান লোন লৈছিল উই ৰিটাৰ্ণ ছিংগল পইচা এভৰি পইচা উই হেভ ৰিটাৰ্ণ এতিয়া লোন লোৱাৰ পিছত আপোনালোকে ভাল পাব শুনি যে অসমৰ জি ডি পিৰ লগত লোন হৈছে অনলি টুৱেণ্টি থ্ৰী পাৰ্চেণ্ট এণ্ড লোৱেষ্টৰ ফালত উই আৰ নাম্বাৰ ছেভেন উৰিষ্যা মহাৰাষ্ট্ৰ গুজৰাট কৰ্ণাটকা ছত্তিশগড় ঝাৰখণ্ড অসম এই সাতখন ষ্টেটৰ আটাইতকৈ দেশৰ ভিতৰত কম লোন আছে জি ডি পিৰ লগত ইট ইজ বিল' টুৱেণ্টি থ্ৰী পাৰ্চেণ্ট আৰু আমাৰ ওপৰত কোন কোন আছে তামিলনাডু সাতাইছ পাৰ্চেণ্ট মধ্যপ্ৰদেশ চৌব্বিছ পাৰ্চেণ্ট ত্ৰিপুৰা আঠাইছ পাৰ্চেণ্ট হাৰিয়ানা আঠাইছ পাৰ্চেণ্ট উত্তৰ প্ৰদেশ ঊনত্ৰিছ পাৰ্চেণ্ট অন্ধ্ৰপ্ৰদেশ ঊনত্ৰিছ ৰাজস্থান একত্ৰিছ বিহাৰ তেত্ৰিছ ৱেষ্ট বেংগল থাৰ্টি ফ'ৰ পাৰ্চেণ্ট আৰু মেঘালয়া থাৰ্টি ছেভেন পাৰ্চেণ্ট সৰু ৰাজ্য ফিজিকেলি আছাম ইজ দ্য মষ্ট ৱেল গভৰ্ণ ষ্টেট আৰু অসমৰ ৰেভিনিউ ৰিচিভ হ'ল বাইছ আৰু তেইছত নিৰান্নব্বৈ হাজাৰ কোটি টকা নাইণ্টি নাইন থাউজেণ্ড सिक्स हंड्रेड सिक्सटी टू क्रोर्स इट्स अ रेवेन्यू रिसिप कि आसाम में मियां सब का एक बहुत ही सपोर्टिव डेफिनेशन है आसाम का इमिग्रेंट मुस्लिम लोग मिया बोलने से खराब नहीं पाते हैं मियाँ बोलने से वो अपने आप को सम्मानित महसूस करता है আপলোক কাহ আহে আপলোকটো দুচৰা ধৰ্মে থানা যে হাউচত এটা প্ৰস্তাৱে আহিব লাগে যে অধিবাসী মুছলমানসকলক আমি কি বুলি মাতিব লাগে এইটো শ্বেমানদাই এটা আনিব পাৰে সন্মানীয় বিধায়ক কাৰণ নহলে আমাৰে কষ্ট হয় মই কবাৰ মিয়া বুলি কৈ দিওঁ মোক এই নেশ্যনেল ৰিপৰ্টাৰ বিলাকে কয় আপ মিয়া বুল দিয়াহে মিয়ে বোলে ইয়াৰ কিয় বুলতে আছাম মে মিয়া বুল নেছে লোক মস্তু আচ্ছা পাতে আপলোক ইহা খাৰাপ পাতেহে বাংলাদেশী যুক্ত বাংলাদেশী কোৱাতকৈ মিয়াই যেতিয়া ইমান ডাঙৰ নেতা আহে স্থান কাল সময় বাইশ বাইশ ফেব্ৰুৱাৰী দিনটো অসম ভ্ৰমণৰ কাৰণে ল'ব নালাগিছিল এটলিষ্ট হি শ্বুড হেভ এভইডেড টুৱেণ্টি ছেকেণ্ড ফেব্ৰুৱাৰী কনচিডাৰিং দ্য চিটুৱেশ্যন ইন আছাম নাইনটিন এইটি থ্ৰী নেলি মেছেকাৰ कंसिडरिंग ऑल दिस थिंग ही शुड हैव एवॉइडेड ट्वेंटी सेकेंड फेब्रुवरी फ्रॉम ए ट्वेंटी सेकेंड जनवरी फ्रॉम ए रिलीजियसली सेंसिटिव डिस्ट्रिक्ट लाइक नौगांव एंड मोड़ीगांव बहुत गलत किया था मैं तो भगवान को शुक्र गुजर करता हूं कि हमें ताकत दिया एंड हमें अच्छा से संभाल के वो दिन पार किया कोई एक जगह में सत्र में हजार लोग राम मंदिर का प्रतिष्ठा देखने आएगा बैठेगा और वही सत्र में अगर वो व्यक्ति वो दिन जाते हैं जो राम मंदिर का इनविटेशन को अस्वीकार करने वाला व्यक्ति वही दिन वो सत्र में जाने मांगते थे तो कॉन्फ्लिक्ट होना तो स्वाभाविक था हमें स्ट्रांग गवर्नेंस दिखाना थे, था हमें सुशासन करना था और हमने सुशासन का एक झलक दिखाया और अगली बार आसाम आएगा तो और बड़ा झलक दिखाऊंगा यह भी मेरा कमिटमेंट है बहुत बहुत धन्यवाद